নহমৰিয়াৰ প্ৰতিষ্ঠুক গাঁৱৰ ৰাইজে মাঘ বিহুৰ মেজিৰ বাবে নদীৰ পাৰৰ পৰা সমূহীয়াকৈ খৰিয়নাৰ দৃশ্য। অসমীয়াৰ ভোগৰ উৎসৱ ভোগালী বিহুলৈ মাজত মাত্ৰ আৰু কেইটামান দিন বাকী। ৰাজ্যৰ বিভিন্ন প্ৰান্তত ভোগালীক আদৰাৰ বাবে ব্যাপক আয়োজন। সকলো ব্যস্ত এতিয়া ভেলাঘৰ মেজি নিৰ্মাণৰ কামত। ইয়াৰ মাজতেই এক ব্যতিক্ৰমী দৃশ্য দেখিবলৈ পোৱা গ'ল ডিব্ৰুগড়ৰ ৰহমৰীয়াত। বৰতিচুক কৈৱৰ্ত গাঁৱৰ ডেকা বুঢ়া কনিষ্ঠ জ্যেষ্ঠ সকলোৱে একেলগে আনিছে খৰি। ব্ৰহ্মপুত্ৰৰ পাৰৰ পৰা বৰতিচুক কৈৱৰ্ত গাঁৱৰ ভেলাঘৰ স্থলীলৈ লৈ আনিছে 200 ভাৰতকৈ অধিক খৰিৰ ভাৰ। বাপতি শাহুন ভোগালী বিহুটিৰ নিৰ্দিষ্ট দিনটোৰ প্ৰায় 10-12 দিনৰ আগেয়ে নৈপৰীয়া গাঁৱৰ যুৱকসকলে একত্ৰিত হৈ বিহু গাই আনন্দ ফূৰ্তি কৰি অসমীয়া সংস্কৃতি পৰম্পৰাক চহকী কৰি অতীজৰে পৰা এই ভেলাঘৰলৈ খৰি অনা পৰ্ব পালন কৰি আহিছে। এই নান্দনিক দৃশ্য কেৱল এতিয়া একমাত্ৰ উজনি অসমৰ ৰহমৰীয়া অঞ্চলতে দেখা পোৱা যায়। নিউজ 18 অসম নৰ্থ ইষ্ট।